মঙ্গলবাৰে লক্ষীমপুৰ জিলাৰ লীলাবাৰীস্থিত কস্তুৰীবা গান্ধী বালিকা বিদ্যালয়ত লক্ষীমপুৰ জিলাৰ স্বাস্থ্য বিভাগৰ অতিৰিক্ত চিকিৎসা আৰু স্বাস্থ্য বিষয়াৰ কাৰ্যালয় আৰু লক্ষীমপুৰ জিলা পি চি পি এন ডি টি বিভাগৰ উদ্যোগত ৰাষ্ট্ৰীয় কন্যা সন্তান দিৱস উদযাপন কৰা হয়। উক্ত সভাত উপস্থিত থাকি লক্ষীমপুৰ জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক ৰোণা নেওগে ভাষণত ছাত্ৰীসকলক ভয় নকৰি সাহসেৰে নিজৰ জীৱনত আগুৱাই যাবলৈ আহ্বান জনায়। লগতে তেওঁ ছাত্ৰীসকলৰ মাজত চাইবাৰ অপৰাধ পক্সো আইন সম্পৰ্কে সজাগতামূলক ভাষণ দিয়ে। আনহাতে ৰাষ্ট্ৰীয় কন্যা সন্তান দিৱসৰ লগত সংগতি ৰাখি বিদ্যালয়ত অনুষ্ঠিত কৰা হয় এখনি চিত্ৰাংকন আৰু কুইজ প্ৰতিযোগিতা। সভাত উপস্থিত থাকে মহকুমা পৰ্যায়ৰ চিকিৎসা আৰু স্বাস্থ্য বিষয়া ডাক্তৰ কুইন বৰুৱা, অতিৰিক্ত চিকিৎসা আৰু স্বাস্থ্য বিষয়া ডাক্তৰ তৰুণ দেউৰী, ডাক্তৰ যতীন মেডক, ৰেণুমা লাহন, বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী, ছাত্ৰ ছাত্ৰী তথা অভিভাৱকসকল। উল্লেখ্য যে ৰাষ্ট্ৰীয় কন্যা দিৱস উপলক্ষে বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী আৰু স্বাস্থ্য বিভাগৰ বিষয়া কৰ্মচাৰীয়ে সজাগতামূলক সমদল উলিয়ায়। লক্ষীমপুৰৰ পৰা ৰাহনুদ্দিন আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।